राखे हरि मारे कुने मारे हरि राखे कुने ए वाक्य हरि जेन सत्य प्रमाणित हल तुरस्कत अहा भूमिकम्पत चार दिन पूर्वे तुरस्कत अहा सात प्रबल्यर भूमिकम्पय विध्वस्त करिले राज्यखनर बहुकेटा अट्टालिका ए भूमिकम्पत मृत्यु हल बहु लोकर आरु आहत होइसे बहु लोक किन्तु এই বিধ্বস্ত অট্টালিকার ভগ্নাংশৰ পৰা উলাল এগৰাকী কিশোৰী চাৰি দিন ধৰি অট্টালিকাটোৰ ভিতৰতে পুত খাই আছিল কিশোৰীগৰাকী কিন্তু চাৰি দিন পিছত জীৱিতভাৱে উদ্ধাৰ কৰা হ'ল কিশোৰীগৰাকীক উল্লেখ যে শুকুৰবাৰে অহা শক্তিশালী ভূমিকম্পৰ ফলত অট্টালিকাটোৰ ভিতৰতে আবদ্ধ হৈ আছিল কিশোৰীগৰাকী অট্টালিকাৰ ভগ্ন অবশেষৰ মাজত পুত যোৱাৰ বাবে বাহিৰলৈ ওলাই আহিব নোৱাৰাৰ ফলত প্ৰায় 91 ঘণ্টা ধৰি পুত খাই আছিল কিশোৰীগৰাকী অবশেষত অট্টালিকাৰ ভগ্নাংশৰ মাজতে কোনোৱে উশাহ লৈ থকাৰ অনুভৱ হৈছিল এজন ব্যক্তিৰ আৰু ইয়াৰ পাছতে অট্টালিকাৰ ভগ্নাংশৰ অতৰাই উদ্ধাৰ কৰিলে সেই কিশোৰীগৰাকীক আনহাতে কিশোৰীগৰাকীক উন্নত চিকিৎসাৰ বাবে কিশোৰীগৰাকীক লৈ যোৱা হয় চিকিৎসালয়লৈ আনহাতে কিশোৰীগৰাকীৰ মাতৃৰ মৃত্যু হয় এই ভূমিকম্পৰ ফলত নিউজ ডেস্ক ৰিপৰ্ট ৰিচ টাইম।